এতিয়া এ আই ডি এফৰ ভিতৰত বিদ্ৰোহ আৰম্ভ হৈছে সেই দুই তিনিজনৰ বি বিষয়ে যিকেইজনে কেৱল পইচা কৰিলে আৰু হিমন্ত বিশ্ব শৰ্মাক হেৰি সজালে মানে সহায় কৰিলে মইতো আপোনালোকৰ আগতে কোৱা মনত থাকিব লাগে আপোনালোকৰ যে মই তিনিওটা সমষ্টিত হাৰিব বুলি কৈছিলোঁ কাৰণ মই তিনিটা সমষ্টি ধুবুৰী বাদ দি মই দুইটা সমষ্টিলৈ গৈছিলোঁ মই তেতিয়া গম পাই আহিছোঁ যে এওঁলোকৰ ৰাইজে নাকচ কৰিছে এইকাৰণেই মুছলমান ৰাইজে ইছলামধৰ্মী ৰাইজে নাকচ কৰিছে যে তেওঁলোক বিজেপিৰ বি টিম হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট এইটো প্ৰতিষ্ঠা হৈ গৈছে বহুত আগতে আৰু যিটো কাৰণে আমি বিৰোধী ৰাজনৈতিক ঐক্যত তেওঁলোকক লোৱা নাই বহুত যত্ন কৰিলে তেওঁলোকে শৰদ পাৱাৰক লগ ধৰিছে নীতিশ কুমাৰক লগ ধৰিছে ছোনিয়া গান্ধীক লগ ধৰিছে কিন্তু আমাৰ সকলোৰে ইয়াত বাধাৰ কাৰণে তাত ভূপেন বৰাই এটা ডাঙৰ ভূমিকা লৈছে আৰম্ভণিপৰাই যে তেওঁলোকক বাধা দি বাধা দি সকলোৱে আমি বিৰোধীসকললৈ আহিব নিদিলোঁ আৰু মইতো বহুতবাৰ আপোনালোকে নিজে দিছেও টিভিত ওলাইছে কাগজত ওলাইছে আৰু তেওঁলোক এটা মানে সম্পূৰ্ণ কি কয় হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ কৰ্মে নিৰ্দেশ বুলিয়ে কৈছোঁ মই কাৰণ তেওঁৰ কথামতেই তেওঁৰ পৰিকল্পনা পৰিকল্পনা অনুসৰিয়েই তেওঁলোকে কাম কৰি আছে তেওঁলোকৰ এজেণ্ট কেইজন কোন আপোনালোকে ভালদৰে জানে আজমলপুৰৰ সদায় হিমন্ত বিশ্ব শৰ্মা তলে নাযায় তেওঁৰ হৈ কোন যায় সেইটো আপোনালোকৰ দায়িত্ব উলিয়াই লওক আপোনালোকে জানো মই আপোনালোকে উলিয়াইছোঁ নাম কিন্তু আপোনালোকে হয়তো তেনেকৈ আক্ৰমণ কৰা নাই আৰু তেওঁলোকে বিভিন্ন ঠাইত চিণ্ডিকেট চলাইছে এতিয়া এ আই ডি এফৰ ভিতৰত বিদ্ৰোহ আৰম্ভ হৈছে সেই দুই তিনিজনৰ বি বিষয়ে যিকেইজনে কেৱল পইচা কৰিলে আৰু হিমন্ত বিশ্ব শৰ্মাক হেৰি সজালে মানে সহায় কৰিলে এই কথাবোৰ মানুহৰ সমস্যা এইখিনিতে হয় যে নৰেন্দ্ৰ মোদীৰ দৰে এজন ডিক্টেটৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন ডিক্টেটৰে সদায় ভাবে যে মই যি কৈছোঁ তাকেই মানুহে মানি ল'ব বা বুজিব কিন্তু ৰাইজে যে নিজস্ব এটা চিন্তাৰে বস্তুবোৰ চাই থাকে এই কথাটো এই নিৰ্বাচনে প্ৰমাণ কৰিলে আজি এজন ডিক্টেটৰ নৰেন্দ্ৰ মোদী আজি দশাটো কি আজিৰ তাৰিখত তেওঁ দশাটো কি তেওঁটো চেপা খাই চেপা খাই এনেকুৱা এটা অৱস্থা হ'ল যে তেওঁ কোনো সিদ্ধান্তই ল'ব নোৱাৰে আজি এজন ডিক্টেটৰ ডেমক্ৰেট হ'বৰ কাৰণে কিমান কষ্টসাধ্য কথা এইটো সকলো ইতিহাস পঢ়া মানুহে জানে তেওঁ ভগৱান হৈ গ'ল সেৱক হ'ল চকীদাৰ হ'ল ভগৱান হ'ল আজি ভগৱান একেবাৰে লুটি খাই মাটিত বাগৰি গৈছে গতিকে আমাৰ হিমন্ত বিশ্ব শৰ্মাই এইটো দিন আহি আছে বহুতবাৰ কৈছোঁ আপোনালোকে আপোনালোকে খালী চাই থাকক তেওঁৰ এই সাম্প্ৰদায়িক কথা বতৰা আৰু মুখ্যমন্ত্ৰীৰ আসনখনক তেওঁ যিধৰণে কলুষিত কৰিছে তাৰ পৰা কেতিয়াও পৰিত্ৰাণ নাপাব মানুহক মুখ বুলি ভবাৰ পৰিণতি এনেকুৱাই হয় তেওঁ তাৰ পৰা যদি শিক্ষা ল'ব নোখোজি পেলাই দম্ভ মাৰে অসমত এনেকুৱা হয় মানি লওক ৰাইজৰ ৰায়টো কিয় মান্য কৰে এই তেওঁলোকে সংখ্যাগৰিষ্ঠতা নাপালে মোদীয়ে সেইটো মানি লওক সেইটো মানি ল'লে কি অসুবিধা আছে সেইটোতো অসুবিধা একো নাই মই ক'লোৱেই নহয় এইবাৰ শেষ হৈ গ'ল আগতেই কৈছিলোঁ যে তেওঁলোক অসমৰ মাটিৰ পৰা নিশ্চিন্ন হৈ যাওক আৰু এইটো অসমৰ ৰাজনীতি এটা নতুন মানে নতুন কথা হ'ব বা ভাল কথা হ'ল এইটো ইতিবাচক এটা ঘটনা ঘটিলে কাৰণ ধৰ্মীয় মেৰুকৰণৰ যিটো ৰাজনীতি বিজেপিৰ এতিয়া বিজেপি বুলি মই নকওঁ হিমন্ত বিশ্ব এণ্ড কোম্পানীৰ যিটো ধৰ্মীয় মেৰুকৰণ কৰা ৰাজনীতি অসমত আৰু সহজ এইটো কৰিবলৈ সেই ৰাজনীতিৰ সহ মানে মুদা মৰিছে এতিয়া এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাক মই আগতেও কৈছিলোঁ যে আৰু এজন আজমল উলিয়াবলৈ তেওঁ এতিয়া যত্ন কৰি আছে আৰু এজন কেনেকৈ আজমল উলিয়াই ধৰ্মীয় মেৰুকৰণ কৰিব পাৰে তেওঁৰ বাহিৰে এজেণ্ডা কি আছে অসমত কিমান উদ্যোগ হ'ল অসমত কিমানে চাকৰি পালে অসমৰ উদ্যোগবোৰ কি হ'ল বয় বস্তুৰ মূল্য কি হ'ল এই কথাবোৰতো তেওঁলোকে তল পেলাই দিলে নহয় সৰু সৰু কথা কিছুমান অদৰকাৰী কথা কিছুমান মানুহৰ সন্মুখত মেলি দি বিতৰ্কৰ সৃষ্টি কৰি তেওঁলোকে মোৰ পুলকা দি মূল সমস্যাৰ পৰা আঁতৰি থাকিব তাৰে উত্তৰ দিলে এইবাৰ নিৰ্বাচনে সেইকাৰণে মই ভাবোঁ নৈতিকভাৱে বিৰোধী পক্ষৰ জয় হৈছে অহা দিনবোৰত আপোনালোকে দেখিব আৰু দেখিব আৰু বিজেপিৰ ভিতৰতে যি বিদ্ৰোহৰ সূচনা হৈছে এইটো সহজে মানে তাক নিৰাময় কৰিব পৰা নাযাব